চেট জিপিটি অথবা গুগল বার্ডৰ দৰে কৃত্রিম বুদ্ধিমত্তাৰ টুল নহয়। এবাৰ আহি গৈছে আমাৰ থলুৱা কৃত্রিম বুদ্ধিমত্তাৰ টুল ভাৰত জিপিটি। জিঅ'ৰ দ্বাৰা এই ভাৰত জিপিটি বৰ্তমান আগবঢ়াৰ এটা উদ্যোগ গ্ৰহণ কৰা হৈছে। ৰিলায়েন্স জিঅ' ইনফ’কমৰ চেয়াৰমেন আকাশ আম্বানীয়ে এটা বৃহৎ ঘোষণা কৰিছে। জিঅ' 2.0 এয়া হৈছে অৱতাৰ। IIT বোম্বেৰ সৈতে লগ লাগি এই কৃত্রিম বুদ্ধিমত্তাৰ টুল প্ৰস্তুত কৰা হৈছে। স্বাভাৱিকতে নৱবৰ্ষৰ পূৰ্বেই আকাশ আম্বানীৰ এই বৃহৎ ঘোষণাই সকলোকে উৎফুল্লিত কৰি তুলিছে, যিহেতু ই হৈছে এটা থলুৱা কৃত্ৰিম বুদ্ধিমত্তাৰ টুল, যাক ইংৰাজীত কোৱা হয় ইণ্ডিজেনাছ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টুল। বহু বছৰ পূৰ্বৰ পৰাই IIT বোম্বেৰ সৈতে লগ লাগি এই প্ৰয়াস চলাই থকা হৈছে। IIT বোম্বেৰ টেক ফেষ্টত অংশগ্ৰহণ কৰি আকাশ আম্বানীয়ে কয়, যেতিয়া সমগ্ৰ ইক'চিষ্টেমটো হৈছে কৃত্ৰিম বুদ্ধিমত্তাক লৈ, AIৰ ব্যৱহাৰ যাতে সকলো ক্ষেত্ৰতে কৰিব পাৰি তাকে লক্ষ্য হিচাপে লোৱা হৈছে। এই ভাৰত জিপিটিয়ে 12টা ভাৰতীয় ভাষা বুজি পোৱাৰ লগতে 120টা বিদেশী ভাষাকো আয়ত্ত কৰিব পাৰে। তাৰ বিপৰীতে চাট জিপিটিয়ে কেৱল 95টাহে ভাষা সমগ্ৰ বিশ্বৰ ভিতৰত আয়ত্ত কৰিবলৈ সক্ষম। আৰু ভাৰত জিপিটি কেৱল টেক্সটৰ ওপৰত নিৰ্ভৰশীল নহয়, যেনেধৰণে চাট জিপিটি টেক্সট বা লিখনিৰ ওপৰতে নিৰ্ভৰশীল, কিন্তু ভাৰত জিপিটিয়ে ডেটা, ইমেজ, ভিডিঅ', অডিঅ', মেপ এই সকলো বিষয়ে আয়ত্ত কৰি ল'ব পাৰে। আৰু তাতোকৈ ডাঙৰ কথাটো হ'ল যে সকলো ডেটা ভাৰততেই থাকিব। এই ডেটাবোৰ ভাৰতৰ মানুহৰ বিদেশত গুচি নাযায়, যেনেধৰণে চেট জিপিটি বা গুগল বাৰ্ড ব্যৱহাৰ কৰিলে প্ৰতিটো ডেটা বাহিৰলৈ গুচি যোৱাৰ আশংকা থাকে। ভাৰত জিপিটিৰ ক্ষেত্ৰত তেনে আশংকা কৰিব নোৱাৰে। আকাশ আম্বানীয়ে লগতে ক'লে যে এই দশকৰ শেষৰ ফালে $6 trillion হ'বগৈ ভাৰতৰ অৰ্থনীতি, সেয়েহে এয়া হৈছে সুবৰ্ণ সময়। এইখিনি সময়ৰ সদ ব্যৱহাৰ কৰিব লাগে। আমি কেৱল কৃত্ৰিম বুদ্ধিমত্তাৰ ক্ষেত্ৰখনতেই নহয়, এতিয়া ৰিলায়েন্সে টিভিৰ অপাৰেটিং ছিষ্টেমৰ ক্ষেত্ৰতো কাম কৰিব। মুঠতে এটাৰ পাছত আন এটা ভাল খবৰ লৈ আহিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজে, আৰু এই ভাল খবৰবোৰে সকলোৰে অন্তৰ চুই গৈছে। চেট জিপিটি অথবা গুগল বার্ডৰ দৰে কৃত্ৰিম বুদ্ধিমত্তাৰ টুল নহয়, এবাৰ আহি গৈছে আমাৰ থলুৱা কৃত্ৰিম বুদ্ধিমত্তাৰ টুল ভাৰত জিপিটি। জিঅ'ৰ দ্বাৰা এই ভাৰত জিপিটি বৰ্তমান আগবঢ়াৰ এটা উদ্যোগ গ্ৰহণ কৰা হৈছে। ৰিলায়েন্স জিঅ' ইনফ’কমৰ চেয়াৰমেন আকাশ আম্বানীয়ে এটা বৃহৎ ঘোষণা কৰিছে। জিঅ' 2.0 এয়া হৈছে অৱতাৰ। IIT বোম্বেৰ সৈতে লগ লাগি এই কৃত্ৰিম বুদ্ধিমত্তাৰ টুল প্ৰস্তুত কৰা হৈছে। স্বাভাৱিকতে নৱবৰ্ষৰ পূৰ্বেই আকাশ আম্বানীৰ এই বৃহৎ ঘোষণাই সকলোকে উৎফুল্লিত কৰি তুলিছে, যিহেতু ই হৈছে এটা থলুৱা কৃত্ৰিম বুদ্ধিমত্তাৰ টুল, যাক ইংৰাজীত কোৱা হয় ইণ্ডিজেনাছ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ টুল। বহু বছৰ পূৰ্বৰ পৰাই IIT বোম্বেৰ সৈতে লগ লাগি এই প্ৰয়াস চলাই থকা হৈছে। IIT বোম্বেৰ টেক ফেষ্টত অংশগ্ৰহণ কৰি আকাশ আম্বানীয়ে কয়, যেতিয়া সমগ্ৰ ইক'চিষ্টেমটো হৈছে কৃত্ৰিম বুদ্ধিমত্তাক লৈ, AIৰ ব্যৱহাৰ যাতে সকলো ক্ষেত্ৰতে কৰিব পাৰি তাকে লক্ষ্য হিচাপে লোৱা হৈছে। এই ভাৰত জিপিটিয়ে 12টা ভাৰতীয় ভাষা বুজি পোৱাৰ লগতে 120টা বিদেশী ভাষাকো আয়ত্ত কৰিব পাৰে। তাৰ বিপৰীতে চাট জিপিটিয়ে কেৱল 95টাহে ভাষা সমগ্ৰ বিশ্বৰ ভিতৰত আয়ত্ত কৰিবলৈ সক্ষম। আৰু ভাৰত জিপিটি কেৱল টেক্সটৰ ওপৰত নিৰ্ভৰশীল নহয়, যেনেধৰণে চাট জিপিটি টেক্সট বা লিখনিৰ ওপৰতে নিৰ্ভৰশীল, কিন্তু ভাৰত জিপিটিয়ে ডেটা, ইমেজ, ভিডিঅ', অডিঅ', মেপ এই সকলো বিষয়ে আয়ত্ত কৰি ল'ব পাৰে। আৰু তাতোকৈ ডাঙৰ কথাটো হ'ল যে সকলো ডেটা ভাৰততেই থাকিব। এই ডেটাবোৰ ভাৰতৰ মানুহৰ বিদেশত গুচি নাযায়, যেনেধৰণে চেট জিপিটি বা গুগল বাৰ্ড ব্যৱহাৰ কৰিলে প্ৰতিটো ডেটা বাহিৰলৈ গুচি যোৱাৰ আশংকা থাকে। ভাৰত জিপিটিৰ ক্ষেত্ৰত তেনে আশংকা কৰিব নোৱাৰে। আকাশ আম্বানীয়ে লগতে ক'লে যে এই দশকৰ শেষৰ ফালে $6 trillion হ'বগৈ ভাৰতৰ অৰ্থনীতি, সেয়েহে এয়া হৈছে সুবৰ্ণ সময়। এইখিনি সময়ৰ সদ ব্যৱহাৰ কৰিব লাগে। আমি কেৱল কৃত্ৰিম বুদ্ধিমত্তাৰ ক্ষেত্ৰখনতেই নহয়, এতিয়া ৰিলায়েন্সে টিভিৰ অপাৰেটিং ছিষ্টেমৰ ক্ষেত্ৰতো কাম কৰিব। মুঠতে এটাৰ পাছত আন এটা ভাল খবৰ লৈ আহিছে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজে, আৰু এই ভাল খবৰবোৰে সকলোৰে অন্তৰ চুই গৈছে।